রাখিন ধরে তাল এক তাল এক তাল
প্রভু সৃষ্টি স্থিতি আৰু প্ৰলয়ৰ আপুনিয়ে একমাত্ৰ গৰাকী আপোনাৰ অৰ্ধাংগিনী হৈও আজি পৰ্যন্ত নোৱাৰিলোঁ মই বুজিব সৃষ্টিৰ আদিমূল গতিকে কওক প্ৰভু সবিশেষ ভাঙি পাতি শুনা দেৱী প্ৰভু। কমলা সুন্দৰী প্ৰভু বিনোদ বিলাস সৃষ্টি নহৈছে ব্ৰহ্মকুলৰ হল অৱসান সমস্ত জগতক ৰাখিলোঁ মই পুনৰ সংসাৰ লীলাৰ মহান উদ্দেশ্যত আমাৰ নাভি পদ্মজাত প্ৰজাপতি ব্ৰহ্মা আৰু সৃষ্টি কাৰ্যত হল অগ্ৰসৰ প্ৰভু কৰিম মুখত কিন্তু অকস্মাতে তল গ'ল সবাৰে আশ্ৰয়স্থল দেৱী বসুমতী প্ৰভু নাজানিলে সৃষ্টি কৰে সৃষ্টিৰ আদিমূল সেই হেতু চিন্তি আছে মোকেই সমস্ত বস্তু প্ৰভু নহ'ব নেকি সংসাৰ লীলাৰ পুনৰ আৰম্ভণ নিশ্চয় দেৱী অতি শীঘ্ৰেই সংসাৰ লীলাৰ হ'ব আৰম্ভ নমো ব্ৰহ্মা ৰূপী সনাতন সৰ্বয়ব তাৰকাৰণ দেৱৰ খিলাৰত এই দিশে আহিব লাগিছে হরি প্রথমে প্রণামো রূপী সনাতন সর্বয়ব তজুনাভি কমলত ব্রহ্মা গিলা জাত যুগে যুগে অবতার হইলা নারায়ণ
নারায়ণ। আজি আমার পরম সৌভাগ্য স্বয়ং লক্ষ্মী নারায়ণৰ যুগল চৰণ একেলগে কৰিলো। হে বিশ্ব ব্ৰহ্মাণ্ডৰ গৰাকী, হে পৰম কৰুণাময় জগত জননী, দুইৰে শ্ৰীচৰণত নিক্ষিণ নাৰদৰ শত সহস্ৰ প্ৰণিপাত কৰিব গ্ৰহণ। ভাল প্ৰভু, তোমাৰ সুমধুৰ হৰিনাম শ্ৰৱণ কৰিবলৈ পাই আমি নিজকে ধন্য মানিছো। নাৰায়ণ। আৰু কোৱাচোন দেৱৰ্ষি, প্ৰভু, বৈকুণ্ঠ আগমনৰ উদ্দেশ্য উদ্দেশ্য মাথো এটাই প্ৰভু, দুইৰে চৰণ দৰ্শন আৰু কৃপাময়ৰ কৃপাত মোৰ সেই অভিলাষো পূৰ্ণ হ'ল। কিন্তু প্ৰভু, কিন্তু বুলিলে না কিয়? প্ৰকাশ কৰা মনৰ অভিলাষ। অন্তৰ্যামী তুমি নাৰায়ণ, সৃষ্টি স্থিতি প্ৰলয়ৰ গৰাকী তুমিয়েই। তথাপিতো এই নিক্ষিণ নাৰদক সুধিছে যেতিয়া সংক্ষেপতে কওঁ বাৰু শুনক। প্ৰভু, দুৰ্জনৰ অত্যাচাৰত ধৰিত্ৰী আজি নিয়মান হৈ অহোৰ নিশে সেবিছে তোমাৰে চৰণ। দুৰ্জনৰ উদ্ধাৰৰ উপায়, বসুমতীৰ উদ্ধাৰৰ উপায় আপুনি কেতিয়া কৰিব প্ৰভু? প্ৰভু, তাৰ বাবে নকৰিবা অলপ সংকোচ। নাৰায়ণ প্ৰভু, কাল প্ৰাপ্তি নহলে দুষ্টৰ একোৱেই নহয় সম্ভৱ। সৃষ্টিৰ পাতনিৰে পৰা দুষ্টক দমন আৰু সন্তক পালন কৰি এই ধৰাধামত স্থাপিত কৰে। প্ৰভু, এই ক্ষেত্ৰত ময়ো আপোনাক সহায় কৰিব লাগিব নেকি? হয় দেৱৰ্ষি, এই ক্ষেত্ৰত তোমাৰো সহায়ৰ হ'ব প্ৰয়োজন। বুজিছো প্ৰভু। অচিৰেই মই অত্যাচাৰীগণক নিধন কৰি বসুমতীৰ ভাৰ কৰিম। বুজিলো প্ৰভু, সৃষ্টিকৰ্তাই সৃষ্টিত নিশ্চয় নতুন লীলামালাৰ কৰিব ৰচনা। বৰ চতুৰ নাৰায়ণ, নাৰায়ণ। চালনাকাৰী নিশ্চয় চালনাত পাৰ্গত, আৰু সেই কথা মই আগতেই জানিব লাগিছিল প্ৰভু। কিন্তু সেই জনাৰ্দন, এই সৃষ্টিৰ আদি অন্ত বুজিব পৰা শক্তিকণেই নিক্ষিণ নাৰদৰ একেবাৰে অভাৱ প্ৰভু। সমগ্ৰ সৃষ্টি চলিছে প্ৰভু আপোনাৰ এটি ইংগিতত, আৰু সেই ইংগিতৰ শিক্ষাকণ পালেহে মই আপোনাৰ নতচাৰ কৰাৰ সুবিধাকণ পাম। প্ৰভু, বাৰু প্ৰভু, আপোনাৰ আজ্ঞা শিৰোগত কৰি সমগ্ৰ বিশ্ব ব্ৰহ্মাণ্ডৰ কল্যাণৰ আপেক্ষী এই গুৰুতৰ কাৰ্য সাধিবৰ হেতু মই নিজকে কৰিম প্ৰস্তুত। নাৰায়ণ, নাৰায়ণ। প্ৰভু, দাখেবে বিদায় মাগিছো। ঈশ্বৰ পৰম ব্ৰহ্ম শশীদানন্দ বিগ্ৰহ অনাদিরাদির গোবিন্দ সর্বকারণ गगन सदिशं मेघवर्णं शुभंगं नारायण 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 लक्ष्मीकान्तं कमलनयनं योगिवीरध्यानगमनं वन्दे विष्णु भवभयहरं सर्वलोकैक
আমিও যাও বিশ্রামর হেতু। বলো প্রভু। যদিওবা পরম প্রভু নারায়ণৰ আদেশ মতে সৃষ্টি কাৰ্য কৰো সমাপন, তথাপিতো ৰজগুণে মন্দ হৈ কোনো ক্ষণত পাহৰো অস্তিত্ব নিজৰ। সেইবাবে মহাঋষি ভৃগুমুনিৰ দ্বাৰা শাপগ্ৰস্ত হৈ মৈত্য লোকত হেৰুৱালো আপোনাৰ পূজা। সেইবাবে ইয়াতো কৰে যদি কোনোবাই তপ আৰাধনা, যাচিবলৈ বাধ্য হওঁ বঞ্চিত বৰ। যাওঁ এবে নিজ কৰ্তব্যত সগৈ অগ্ৰসৰ।
দাদা, বৈকুণ্ঠৰ পাৰিষদ আমি জয় আৰু বিজয়, যিজনাৰ চৰণ দৰ্শন লভিবৰ হেতু নাগ নৰ যক্ষ ৰক্ষ মানৱ দানৱ সকলোৱে কৰিব লাগে কঠোৰ সাধনা। তেনেহেন দেৱতাৰ চৰণ বন্দনা নিতে নিতে আমি দুয়ো কৰিব পাৰিছোঁ। কোৱা দাদা, আমাৰ সমান ভাগ্যৱান আছে জানো কোনো এই বিশ্ব ব্ৰহ্মাণ্ডত? সঁচা ভাই বিজয়, দাদা, আমাৰ সমান ভাগ্যৱান নাই এই বিশ্ব ব্ৰহ্মাণ্ড। তথাপিও দাদা মৌন হৈ ৰলা কিয়? কিবা হেতু দেখো আজি তোমাৰ বিষাদিত মন। ভাই বিজয়, দাদা, পৰা নাই বুজিব একোকে, কিয় জানো মন মোৰ আজি হৈছে অতিকে চঞ্চল। কোনোবাই কয় যেন সুদূৰৰ পৰা সুখৰ জীৱন নাই দাদা, পৰিহৰি বৈকুণ্ঠ নিবাস ভোন জীৱ লাগিব যেন যন্ত্ৰণা দাদা। দাদা মিছাতেই নহবা চঞ্চল, দেৱতাৰ আশীৰ্বাদ হীৰ পাতি লৈ লভিছো আশ্ৰয় দুয়ো পৰমাত্মা কৃপাময়ৰ চৰণ ছায়াত। তেনে স্থলত দাদা অবাবতে চিন্তাম্বিত হৈ অমংগল নকৰিবা কামনা। দাদা, ভাই শুনা দাদা, কোনোবাই সমস্তৰে সুমধুৰ হৰি নাম গাই এই দিশে আহে আগুৱাই। যেই কি নহওক লাগে নোৱাৰে লভিব হৰিৰ দৰ্শন। অনন্ত তন্দ্ৰাম বিশ্বামত কদাপিতো নোৱাৰে ব্যাঘাত জন্মাব। কোন তোমালোক? কাৰ অনুমতিলৈ প্ৰৱেশিছা এই বৈকুণ্ঠপুৰীত? ব্ৰহ্মাৰ মানৱ পুত্ৰ আমি চাৰিজন শ্ৰীহৰি গুণানুকীৰ্তন কৰি ফুৰো আমি বিশ্ব ব্ৰহ্মাণ্ডত। দেখিয়েই পাৰিছো চিনিব গদাধাৰী দুইজন দুৱাৰক্ষী বৈকুণ্ঠপুৰ। সেইবাবে এৰি দিয়া পথ যাওঁ আমি বিষ্ণুৰ আলয়। অনুমতি নেপালে প্ৰভুৰ নোৱাৰো এৰিব পথ ইমান সহজে। তাৰোপৰি এনেদৰে উলংগ মেখেৰে কদাপিতো যাব দিব নোৱাৰো প্ৰভুৰ পাশে। বৈষ্ণৱক অপমান কৰি আপোনাৰ নাম কিয় মাতিছ আপুনি? বৈষ্ণৱ দাদা, শুনা হেৰা চাৰিসিদ্ধ ব্ৰহ্মাৰ্ত নয়, এনেদৰে বিবৎস বেখেৰে অহা নাই কাহানি উভকত বৈষ্ণৱ। বালকৰ খেলা ঘৰ নোহোৱাইটো বিষ্ণু নিবাস। এতিয়াও সন্মানেৰে জনাও বালক, অবিলম্বে স্থান কৰা পৰিত্যাগ। যদি নকৰো তেতিয়া কি কৰিবি দাম্ভিক দোৱাৰী? অসহ্য, অতিকে অসহ্য। বয়সত বালক যদিও অতিকে দুৰন্ত এই বৰ্বৰতা। উলংগ বালক, এতিয়া এই স্থান কৰ পৰিত্যাগ। অসহ্য আৰু সহ্য নহয় ইমান অপমান। যা শীঘ্ৰ উভতি যা নিজ স্থানলৈ। দাদা ঘাত কৰা।
ক্ষমা ক্ষমা কৰা দাদা, ক্ষমা কৰা হিতগণ, ক্ষমা কৰা, ক্ষমা কৰা, ক্ষমা কৰা হিতগণ, ক্ষমা কৰা, ক্ষমা কৰা হিতগণ, ক্ষমা, ক্ষমা, শান্ত হোৱা, স্তব্ধ হোৱা হিতগণ। এনেদৰে পচন্দ নকৰিবা বুলি নাজানি নুশুনি আমি দুয়ো অপৰাধ কৰিলো। ভুঞ্জিম যন্ত্ৰণা আমি নিজ কৰ্মৰ ফলে তাৰ বাবে আমি নকৰোঁ আক্ষেপ, কিন্তু প্ৰভুৰ সেৱাৰ পৰা নকৰা বঞ্চিত ঈশ্বৰ বিষ্ণু যেন তাকে সদামতি মাগিছো দুনাই। ঈশ্বৰ বিষ্ণু যেন তাকে সদামতি ভিক্ষা মাগিছো দুনাই। দয়া কৰি স্থান দিয়া ৰাতুল চৰণত। উঠা হিতগণ, দুষ্ট তোমালোকৰ শক্তি কীৰ্তন, তোমালোকক অপমান কৰি পাৰিষদ জয় আৰু বিজয়ে অপৰাধ লগালে। দুয়ো ভিতৰ দুখৰ বাবে আজি মই নিজেই জগৰীয়া হৈ ক্ষমা ভিক্ষা আহিছো। বিহিলা উচিত দণ্ড অপৰাধী দুয়োটোৰ, তার বাবে নকৰিব ভক্ত দ্ৰোহী যদি হয় কোনোজন, সিজনৰ ক্ষমা নাই জানিব। হে প্ৰভু, গোধনলা দগ্ধ হৈ হেৰুৱাই হিতাহিত জ্ঞান, তোমাৰ সেৱক দুয়ো জয় বিজয় অভিশাপ দিলো ভয়ংকৰ। তাৰ বাবে অনুতপ্ত হলো হিতগণ, দুখ আমি কৰিছো স্বীকাৰ। দণ্ড দিয়া জগন্নাথ, শিৰ পাতি ল'ম আমি বিধাতাৰ আশীৰ্বাদ। নকৰা আক্ষেপ হিতগণ, অভিমানী সেৱকৰ দৈপশূন্য হেতু অভিশাপ দিয়ালো মই। কৰ্মফল ভোগ কৰি নিজ কৰ্মগুণে আহিব পুনৰ দুয়ো বৈকুণ্ঠ। যোৱা হিতগণ, নকৰিবা অলপ সংশয়,
যত আছে দেৱদিব্য নৰ নাৰী এই ব্ৰহ্মাণ্ডত সকলোৰে অধিকাৰী তুমি তোমাৰ অপাৰ মায়া বুজিবৰ শক্তি নাই প্ৰভু দিয়া প্ৰভু আশীৰ্বাদ তোমাৰ পাৱত যেন থাকে সদা ভকতি আমাৰ যোৱা সিদ্ধৰ তোমালোকৰ মনোবাঞ্ছা পূৰ্ণ হওক ভাল প্ৰভু হৰি পদে ভজ মন হৰি পদে ভজ হে কি দিয়া বুজিবে প্ৰভু শৰণ তোমাৰ তুমি ব্ৰহ্মা তুমি বিষ্ণু তুমি মহেশ্বৰ চৰাচৰ জগতৰ তুমি ঈশ্বৰ হৰি বল হৰি বল হৰি বল তাৰিখত জয় আৰু বিজয় প্ৰভু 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 জন্মলক্ষী অসুৰ বংশ প্ৰভু ত্ৰিভুৱন পৰিবাসাসৰ প্ৰভু গভীৰভাৱে চিন্তা কৰি মোক মুক্তি লাভ কৰিবা সহজে প্ৰভু বৈৰীভাৱে চিন্তা কৰি আমি লভিম মুকুতি তজু প্ৰসাদত বুজা নাই প্ৰভু মহিমা তোমাৰ হে প্ৰভু ভাঙি পাতি কোৱা দয়া কৰি কি দতে কৰিম আমি অসুৰৰ মায়াত প্ৰভু তুমি ব্ৰহ্মা তুমি বিষ্ণু তুমি মহেশ্বৰ কুৱেৰ ৰুণ তুমি যমপুৰন্ধৰ তুমি চন্দ্ৰ তুমি সূৰ্য তুমি দিন ৰাতি অনাথৰ নাথ তুমি অগতিৰ প্ৰভু ব্ৰহ্মহাত কদাপিও নকৰো প্ৰভু এবাৰ কৰি জন্ম লভি তিনিবাৰ প্ৰভু দেৱদ্ৰোহী প্ৰভু বিশ্বদ্ৰোহী প্ৰভু ভক্তদ্ৰোহী হৈ প্ৰভু যেতিয়াই বৈষ্ণৱৰ দ্ৰোহ আচৰিবা তেতিয়াই দেখা দিম মই প্ৰতি প্ৰভু যোৱা এবে দুয়োজন প্ৰভু পৰা প্ৰভু কাশ্যপৰ ঔৰসত কাশ্যপৰ ঔৰসত প্ৰথমে জন্ম লভা দিদিৰ গৰ্ভত দাদা কাশ্যপৰ ঔৰসত প্ৰভু প্ৰথমে প্ৰভু প্ৰভু ক্ষমা কৰা প্ৰভু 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 ক্ষমা কৰা প্ৰভু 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 Bravo!
দাদা Aditi
দেৱগণ দেৱৰাজ। ব্ৰহ্মাৰ মুখৰ পৰা পাৰিছো জানিব কাশ্যপৰ ৰখত বৈ মাতৃ দ্বিতীয়ে জন্ম দিলে দুটি দৈত্য মহা ভয়ংকৰ নাম দিলে হিৰণ্যাক্ষৰু হিৰণ্যকশিপ নাজানো পুনৰাই কি ঘটে ঘটনে দেৱ সমাজত দেৱৰাজ নাই কোনো চিন্তাৰ কাৰণ সময়ত দেখা যাব কিমান শক্তিশালী সেই নন্দন দেৱৰাজ দেৱতাৰ যোগ গৌৰৱত দেই পুৰি মৰিছে দানৱ দৈত্য মাতৃৰি আজি উন্মাদিনী হৈ দেৱৰ অহিত চিন্তি শুক্ৰাচাৰ্য ব্ৰাহ্মণৰ চাপিছে ওচৰ নিজৰ নিস্বাৰ্থ পূৰণৰ বাবে দৈত্যগুৰু আচাৰ্য শুক্ৰই নানাভাৱে কুমন্ত্ৰণাৰী দানৱক দিছে ৰহণী ই অতি সত্য কথা দেৱৰাজ ইখাললে দগ্ধ হৈ দৈত্য মাতা দিতি আজি অতিকে নিষ্ঠুৰা দেৱমাতা অদিতিৰ অহিত চিন্তাই একমাত্ৰ কাম্য জীৱন যে কি নহওক লাগে তাৰ বাবে সচকিত নহয় দেৱতা দেখা যাব সময়ত কেনেকে এই ভয়ংকৰ দিতিৰ দণ্ডন হয় হওক শত শত দৈত্যৰ জনম তাৰ বাবে নকৰিবা অলপ আশংকা স্থিতি প্ৰলয়ৰ গৰাকী যিজনী হৈ যদি দেৱৰ সহায় লক্ষ লক্ষ দৈত্য আহিলেও কৰিব নোৱাৰে একো অনিষ্ট সাধন তথাপিও স্বৰ্গৰাজ দিয়া যদি অনুমতি এটি কথা ক'ব খোজো মই কোৱা বিশ্বকৰ্মা আনন্দৰে দিছো অনুমতি ভৱিষ্যত চিন্তা কৰি দেৱ সমাজৰ চিন্তা কৰি সমগ্ৰ বিশ্বৰ অমৰাৱতী নগৰৰ চৌপাশে কৰিম নিৰ্মাণ এক অভেদ্য দেৱা ভিন্ন ভিন্ন দেৱতাৰ আলয়সমূহ প্ৰবাল মুকুত গাঁঠি নিজ হাতে মই কৰিম নিৰ্মাণ অনংঘ পাৰ্টি দুৰ্গ ঠায়ে ঠায়ে সাজি প্ৰতিৰক্ষা বাহিনীৰ কৰাম নিৰ্মাণ ধন্য বিশ্বকৰ্মা শতবাৰ প্ৰশংসিছো তোমাক ভাগ্য বলে পালো তোমাকে শ্ৰেষ্ঠ শিল্পীয়ে দেৱ সমাজত তোমাৰ হাতেৰে গঢ়া অমৰাৱতীপুৰ জিলিকিব চিৰদিন স্মৃতি চিহ্ন হৈ তোমাৰ এই জয় গান গায় যোৱাই দেৱগণ নিজ নিজ কৰ্তব্যত পুৱা অগ্ৰসৰ শ্রবণ কীর্তন অপার সংসার সাগর মহাজনে আত্মীয় প্রয়াসে তরে মহাজনে আত্মীয় প্রয়াসে দেৱৰীষীৰ পদধূলা পাই ধন্য হ'ল আজি মোৰ অমৰাৱতীপুৰ বাৰু কওকচোন দেৱৰীষী আছে জানো কিবা নতুন সংবাদ দেৱৰীষী বর্তমান নাই কোনো নতুন সংবাদ কিন্তু ভবিষ্যৎ বাণীয়েতে বুটলি আনিছো মই হোক মৰতৰ পৰা আদিদত্ত মহাভয়ংকৰ হিৰণ্যকশিপু আৰু তাৰেই সহোদৰ ভাতৃ হিৰণ্যাক্ষৰে ভবিষ্যৎ আতংকৰ কৰিছে সূচনা দানৱৰ প্ৰতাপত নাৰায়ণ নাৰায়ণ দানৱৰ প্ৰতাপত হৰ হৰি কুম্ভমান হৈ আছে বসুমতীয়ে নিজে দানৱৰ নিষ্ফলি গৰ্জনত অৱতাৰ দেৱতাৰ কিবা অপকাৰ
অপকার অপকার ও দেবতার অপকার দেবতার উপকার হাঁহি উঠে শুনি পাব মুখৰ বচন আৰু দেৱপুৰন্দৰ তুমি কোৱাচোন বাৰু বিশ্ব ভৈৰী হয় যদি দুয়ো দৈত্যবীৰ তেন্তে বিশ্বৰ বুকুত্ৰ অৱদান তোমাৰ অমৰাৱতীপুৰ ভিন্ন ৰূপ লৈ গতিকে দেৱপুৰন্দৰ আৰু যত মানে আমাৰ মণ্ডলী স্বৰ্গ মৰ্ত্য আকাশ পাতাল নাগ নৰ গন্ধৰ্ব কিন্নৰ সকলোকে লক্ষ্য কৰি আহিব লাগিছে প্ৰবল বেগেৰে হিৰণ্যাক্ষী গতিকে বিধি মতে অবিলম্বে কৰা প্ৰতিকাৰ নতু ধ্বংস হ'ব তোমাৰ এই অমৰাৱতীপুৰ ধ্বংস হ'ব দেৱভিক্ষ বসুন্ধৰা এটি পলকতে শুনা শুনা পুৰন্দৰ মুহুৰ বচন এ শুনা শুনা দেৱ গণ মুহুৰ বচন প্ৰলয় হুংকাৰে আগে হিৰণ্যাক্ষ বীৰ শুনা শুনা পুৰন্দৰ মুহুৰ বচন প্ৰলয় হুংকাৰে আহে হিৰণ্যাক্ষ বীৰ তই মানে আমাৰ মংগল যদিহে নোৱাৰা কৰিব দৈত্যক নিধন তেন্তে কি কৰিবা দেৱপুৰন্দ সহস্ৰ মিছন দেৱতাক আকৌ উপায় দিব লাগে নিকিন নাৰাপে উপায় যোগ দেবৰ কি উপায় যোগ দেবৰ কি উপায় যোগ দেবৰ কি উপায় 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 যোগ উপায় উপায় যোগ দেবৰ কি উপায় দেবৰ কি উপায় উপায় যোগ দেবৰ কি উপায় যোগ দেবৰ কি উপায় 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 যোগ দেবৰ কি উপায় যোগ উপায় যোগ দেবৰ কি উপায় যোগ উপায় দেবৰ কি দেবৰ কি কবি বনুৱাৰ উপায় উপায় যোগ দেবৰ কি নিধন উপায় যোগ দেবৰ কি উপায় যোগ দেৱপুৰন্দ উপায় যোগ দেবৰ কি যোগ যদি দৈত্যক নিধন নাৰায়ণ পাকে যোৱা বাবা শুনা শুনা পুৰন্দৰ মুহুৰ বচন প্ৰলয় হুংকাৰে আহে হিৰণ্যাক্ষ বীৰ দেবৰ কি দেবৰ কি দেৱপুৰম দেবৰ কি হিৰণ্যাক্ষবীৰ নাৰায়ণ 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 দেবৰ কি দেবরিকির কথা দেখতে বিলম্ব নাই পয়সা বলা নিজ নিজ কথা বিয়াতি অগ্রহণ হরি
দৈত্য মাতা দিদি তই আদি পথর ভিক্ষারিণী সাদয় অদিতির গর্ভজাত আমি দেবতা ক্ষমাতে এনে তোরে স্বর্গ ভিক্ষাখন করিস আরোহণ আর তাই বনে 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 করিস বিচরণ বন্ধ কর হিরো দেবতা আকাশ মাৰ্গত তহঁতৰ সেই অট্টহাস্য বন্ধ কৰ মোৰ পুত্ৰ হিৰণ্যাক্ষ আৰু হিৰণ্যকশিপুৰ হাতত তহঁত দেৱতাগণ হবি পথৰ ভিক্ষাৰী আৰু দিতি হ'ব স্বৰ্গৰ ৰাজৰাণী চাই থাক হিৰো নিন্দাস দেৱতা তহঁতৰ ওপৰত ল'ম মই ভিক্ষণী প্ৰতিশোধ শান্ত হওকহে পূজনীয় জননী আপোনাৰ পুত্ৰক নকৰিব দুগুণে উতলা হে মাতৃ হিংসা ভাৱ ত্যাগ কৰি লওক আপুনি ধৰ্মত আশ্ৰয় ধৰ্ম মাতৃ ধৰ্ম সেই ধৰ্মৰ নামত মই হতবাৰ কৰো পতাকা শুনি শুনি ধৰ্মৰ নাম জ্বলা কৰা হৈছে মোৰ দৈকা সাৰ্থক আৰু সেই সতিনী অতিথিৰ ওপৰত ল'ম মই ভীষণ প্ৰতিশোধ পুত্ৰ হিৰণ্যাক্ষ মহাকাল দৈত্যচর আর বীর ভক্তি মোর হিরণ্যাক্ষ সরকার দেবতা সরকার দেবতা আৰু পৃথিবীর ক্ষত্রিয় সমাজে মদ গর্বে গর্বিত হই এতিয়াও দানবক কৰে উপহাস অদিতির অহংকারী গর্ভজাত দেবতা সমাজে অনৈক্য বর্বর বলি হীন বলি নিজ বলি চিরকাল
বিনয় নকরু যদি আমি তার উচিত প্রতিকার রব জানু কুলার গৌরব রব জানু দানবর শির পূজ্য দৈত্যমতা দ্বিতীয় অস্থির নহবদদ ও চিরতে মহাময় জননীর সন্মান অহংকারী সত্যপর দেব পুরন্দরে হাতে রস্যকার মরণর বেদে নাগ নর রক্ষ রক্ষ আকাশে ধ্বংস করি স্বর্গ মত্ত বিশাল বিশ্বময় নতুন সৃষ্টির মেলিম পাতনি প্রস্তুত তেমন দত্ত বাহিনী প্রথমে স্বর্গ তার পাছত হরিণে অতীতের হার তর্প চমুরাদার জগদত্ত হাতে তুললই দেব হুন্নময় প্রেম স্বর্গ ধৈর্য রেখে যুবরাজ যত আছে বীর মহাবীর জবাব গুলাব সকলকে গুলাম রেখে জগত নাই এনে মহাশক্তিবান যি করিব দানবর বিঘিনি প্রদান মহাকাল দৈত্যস্বর অকল হিমানে নহৈ মহাকাল আজিৰ কৰ্তব্য এইটো অতিকে কঠোৰ কোনোবাই কৰে যদি আদেশ অমান্য বংশ ধ্বংস কৰি দুৰ্বলীৰ দলক দেখুৱাব দানৱৰ ভগতি কিমান আৰু আছে যত বীৰ সৈন্যই দানৱ কুলত কবা সকলোকে উচ্চ স্তৰে বিশ্ব ধ্বংসৰ মূৰ্তি ধৰি প্ৰত্যেক দৈত্যই চলাব লাগিব এই যুদ্ধৰ অভিযান হিরো ধৈর্য ধৈর্য চরে লালু লালু এই দিগ্নগি প্রলয়ের বিধম ধ্বং করে দেবতা মেরেনি সৃষ্টি হবে কি মহা দেবতা দল এফালৰ পৰা কাহিলম অমৰাৱতী দানৱৰ বাবে দেবতা তুমি এনে মূর্তি কৰিছা ধাৰণ পুত্ৰ ৰাগত আহি মুক্ত আখিলৈ ৰক্তময়ন দেখিছো জননী তোমাৰ অভিমান এৰি দিয়া মাতৃদেৱী মোৰ কোৱা শীঘ্ৰে নকৰি পলম কাৰ আজি আয়ুষৰ হল মাতৃ অল্পতে কৈছিল হৃদয়ৰ কথা বহুবাৰ তহঁতক মই মাতৃ কিন্তু তহঁতি এতিয়াও বিৰুতাই লৈ আভৰণ দানৱৰ সৰ্ব শক্তি দিছ বিকৰ্য মন্ত্ৰী
ভাঙিপাতি কোৱা মাত্ৰি উদ্দেশ্য তোমাৰ লোহে যদি সাধ্যৰতীত পূৰ্ণ হ'ব জননী তোমাৰ মনৰ কামনা পুনৰবাৰ ক'ব মাতৃ পুনৰবাৰ ক'ব লাগে যদি কোন মোৰ অবুধ সন্তান মাতৃ অদিতিৰ পুত্ৰ আজি দেৱতাসকলে সৰ্বশ্ৰেষ্ঠ সৰ্বশক্তিমান বুলি আকাশে বতাহে জয়ধ্বনি কৰিছে সঘনে মংগল ধ্বনি কৰি ৰমণীয়ে বিদ্যুৎ কৰিছে তাই মোক পথৰ ভিক্ষাৰ নিবলৈ আৰু সেইবাবে নিতান্তই অসমৰ্থ যদিহে তহঁত তেনেহ'লে নকওঁ কিয় দৈত্য মাতা দিতি মই তুলি লৈ মুক্ত অতিথি ৰঙা পৃষ্ঠাত বোলাই দেখুৱাম জগতত আজি মই শকতি নিজা ক্ষান্ত হোৱা ৰাধ্য জননী অভাৱতে বাক্যবান হানি নকৰিবা আমাক দুগুণা জ্বলা অতি হিংসা মাতৃ প্ৰতি হিংসাৰ দাবানলে হৈছে আমাকো চোৱা মাতৃ বুকু ফালি চোৱা যদি মুক্ত হৃদয় দেখা পাব লিখা আছে হৃদয়ৰ তপ্ত ফলকত সেই অভিমানী দেৱতাৰ স্বৰ্গৰ হিংসাখন আৰু অসাগৰ বিশ্বজয় একমাত্ৰ লক্ষ্য হিৰণ্যৰ ভাতৃ সজোৱা তুৰন্তে মোৰ বিপুল বাহিনী জননীয়ে বিচাৰিছে আজি বৈ মাতৃৰ বুকুৰ নিদিয়ে শ্রীপুত্র আরাধ্য জননী তুমি নহব অস্থির তোমার শক্তিতে আজি দীপ্তিমান হৈ বলয়ৰ বেগন হুংকাৰে স্বৰ্গ মৰ্ত মেদিনী কমাই এই ভয়ংকৰ গদাধৰ সেনাৰ ছবি যাব আজি নহয় স্বৰ্গৰ অভিমুখে শুনিত ভক্তিপদ অন্তৰত লবিস্ময় প্ৰেৰণা প্ৰতি হিংসা তোমাৰ ঋণ পৰিশোধ কৰিবৰ বাবে আজি মই অকলে বিশ্ব ঘূৰি পলায়ন কৰিম ঘোষণা দেৱতাৰ তপ্ত ৰক্তে অমৃত পান কৰি হিৰণাক্ষৰ চেষ্টাটোৰ প্ৰাণ আজি কৰিম শীতল মাতৃ আশীৰ্বাদ চা পুত্ৰ মনোকামনা পূৰ্ণ হ'ব তোৰ দাদা আশীৰ্বাদ যা ভদ্ৰী হিয়া উদাৰি দিছো আশীৰ্বাদ তিলক বিজেতা যেন তই সহদয় পুৰন্দৰ দেৱ পুৰন্দৰ দেৱ পুৰন্দৰ জ্যেষ্ঠ পুত্ৰ মোৰ হিৰণ্যকশিপুৰ জননী এই সখাগৰা পৃথিৱীৰ অধীশ্বৰ তুমি মাতৃ তথাপিতো নাভাবিবা পুত্ৰ বিশ্বজয় ইমান সহজ দেৱৰ বৈধ্য হৈ প্ৰতিশোধ পূৰাবৰ বাবে কঠোৰ সাধনা তোমাক লাগিব কৰিব জননী পুত্ৰ যাওঁ মই মনত ৰাখিবা বীৰ পুত্ৰ সেনাধ্য মোৰ বহুদূৰ গল আগবাঢ়ি মই আহিলোঁ পুত্ৰ জননী
জননীৰ তীৰ আজি কাঢ়ি নিছে কোনোবাই চকুৰ টোপনি দিনে ৰাতিয়ে প্ৰতিহিংসাৰ দাবানল জ্বলিছে কেৱল ত্ৰিভুৱন বিজয় কৰি বীৰ ভক্তি হিৰণ্যক্ষ যিদিনা আহিব উলটি সিদিনা যে কিমান তৃপ্তি লাভ কৰিব জননীয়ে মোৰ মহাৰা কোন ও কয়াধু মহাৰা কি ভাবিছে অকলে অকলে স্নেহৰ কয়াধু যাৰ জীৱন সংগিনী হ'ব পাৰে তাৰ কিবা চিন্তাৰ কাৰণ উপহাস নালাগে কৰিব কোৱাচোন প্ৰিয়তম কিনো বাৰু ভাবি গুণি থাকা তুমি মাজে মাজে অকলে অকলে মাতৃভাৱে বীৰ ভাতৃ গ'ল আজি দিগ্বিজয়ৰ হেতু অভিমানী দেৱতাৰ প্ৰতিশোধ ল'বৰ কাৰণে মাতৃ আজি উন্মাতৃ বিপ্ৰায় আৰু তাৰেই কাৰণে মই আজি অতিকৈ চিন্তিত কয়াধু অতিশয় চিন্তিত কি ক'লে মহাৰা বিশ্বজয় কামনা আজি দানৱ ৰাজৰ মহাৰাজ মিনতিৰে জনাও দাসীয়ে ৰণ অভিযান এতিয়াও কৰক পাৰোঁ অধৰ্মৰে অভিযানে দানৱৰ বীৰশ্ৰেষ্ঠ দৈত্য ৰাজনৰ জগতত আনিব খ্যাতি ৰাণী তুমি ভবামতে বন্ধ কৰি দিওঁ যদি এই যুদ্ধৰ অভিযান বাঢ়িবনে দানৱৰ সুখ্যাতি ধৰাত মহাৰাজ অপযোগ কৈখ্যাতি গ্লানিয়ে দানৱৰ চব গৌৰৱত সানিব পাৰে কলংকৰ কালিমা ভুল ৰাণী ভুল নোৱাৰে জন্ম লভি কেবে সুখ্যাতি অৰ্জন কৰিব এই দৈত্যৰ কুলত যিদিনৰে পৰা জন্ম লভে সিদিনৰে পৰা তাক অনাধ্য বৰ্বৰ বুলি দুৰ্দান্ত দানৱ বুলি তুৰতে বিদুৰ কৰে সেই স্বাৰ্থপৰ দেৱতা সমাজে মহাৰাজ তথাপিতো মিনতিৰে জনাও পুনৰ বন্ধ কৰক এই আয়োজন নতুবা ধ্বংস হ'ব দৈত্যকুল নিজ কৰ্ম ফলে ৰাণী নালাগে শুনাব তোমাৰ ভৱিষ্যৎবাণী বীৰৰ ৰমণী হৈ এনেদৰে যুদ্ধৰ নামত কম্পমান তুমি আগেতো জনা নাছিলো বীৰৰ ৰাজেশ্বৰী মান দুৰ্বলা বুলি তুমি নুবুজিবা দানৱেশ্বৰ বীৰৰ দুহিতা মই বীৰৰ ৰমণী কদাপিতো যুদ্ধৰ নামত মই নহওঁ কাতৰ সেইবুলি অত্যাচাৰ উৎপীড়ন লোৱা যদি মহামন্ত্ৰ কৰি জানিবা নিশ্চয় নাথ ধ্বংস হ'ব দৈত্যকুল ধ্বংস হ'ব তুমি নিজে দৈত্যেশ্বৰ স্তব্ধ হোৱা নুশুনাবা মোক আৰু তুমি এনো অৱসান সৃষ্টি হলে ধ্বংস হয় জন্ম হলে মৃত্যু হয় জানে সকলোৱে এই ত্ৰিজগতৰ অধিকাৰী মই হিৰণ্যকশিপু জগতত আছে যত দেৱতা সন্তান আছে যত ভকত বৈষ্ণৱ সকলোকে মই কৰিম নিৰ্মল কান্দি দেৱমাতা অদিতিয়ে বুকু ভাঙি চকুলো টুকিব দয়া নাই ক্ষমা নাই মোৰ অন্তৰত অভিমানী অদিতিৰ পুনৰ হৰক ধূলিত মিহলি কৰি উৰুৱাব লাগিব দানৱৰ বিজয় নিশান পুনৰবাৰ মিনতিৰে জনাও দাসীয়ে ৰণ অভিযান কৰক বাৰণ শুনাওক আদি ভাতৃক তোমাৰ আহক উলটি তেওঁ অনৰ্থক যুদ্ধ কৰি শক্তি ক্ষয় কৰা নহয় জ্ঞানী তেওঁৰ কাম লোৱা নাথ ধৰ্মত আশ্ৰয় নাথ লোৱা তুমি ধৰ্মত আশ্ৰয় জননীৰো বাঢ়িব সন্মান ধৰ্ম
জানা রানী তোমার এই ধর্মর নামত মই শতবার পারো পতাকা শুনি শুনি ধর্মর নাম জ্বলা কলা হলে মোর দৈকার নহব মোক আৰু এনো অৱসান ফুলৰ কণ্ঠত মই আতংক বিশ্বৰ চন্দ্ৰ গ্ৰহ তৰা নক্ষত্ৰ মণ্ডলী আজি চলে পুৰাই আদেশ জয় হিরণাক্ষ বীরর জয় জয় হিরণাক্ষ বীরর জয় জয় মহাবীর গণর জয় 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 অবসরণী হুজুর আকাশত বীর ভক্তি হিরণাক্ষই যাত্রা আরম্ভ করে স্বর্গর অভিমুখে জয় হিরণ্যক বীরর জয় জয় হিরণাক্ষ বীরর জয় জয় মহাবীর গণর জয় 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 রানী জোয়া দানবর বিপুল বাহিনীয়ে আমার এই জয় গান প্রচার করি আমার এই বিজয় পতাকা উড়ুয়াব লাগিছে বল বল স্বামী বল জয় গাননো সেইটো বিষাদৰ গান দানৱৰ জয় লক্ষ্মী আজি উৰি যায় সৌদূৰ দিগন্তলৈ চলনা যিকুৰা তুই আজি বিশ্ব ধ্বংসৰ হেতু নিৰ্বাপিত নহ'ব কদাপি নাথ সময়ত দেখিবা স্বচক্ষে কিবা হয় পৰিণাম ইয়াৰ নাথ সময়ত দেখিবা স্বচক্ষে কিবা হয় পৰিণাম ইয়াৰ নাথ সময়ত দেখিবা স্বচক্ষে কিবা হয় পৰিণাম ইয়াৰ পরিণাম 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 চিন্তা করে ভয়াতুর জনে অপদার্থ জনে তুমি তো নাজানা নানি কিহৰ বাবে মোৰ এই যুদ্ধৰ অভিযান অভিশপ্ত জীৱনৰ সামৰণি পেলাবৰ কাৰণে অনন্ত দেৱক নমাই আনিব লাগিব বৈকুণ্ঠৰ গোলক ধামৰ পৰা আৰু তাৰেই নিমিত্তে বিশ্বদ্ৰোহী ভক্তদ্ৰোহী আৰু বিশ্বদ্ৰোহী হৈ বিশ্বজুৰি আতংকাৰ কৰিম সূচনা बोलो महकल এখন মধ্যে যাও আমি স্বর্গ অভিমুখে ভক্তির পরীক্ষা হব যে দেব দানব দেবতার অমরাবতী শ্মশানত পরিণত করে উড়াব লাগিব দানব বিজয় পতাকা হৃদয়ৰ স্তরে স্তরে প্রণব দৃষ্টবাহী ঘনে ঘনে পরিচয় উদ্যমাত্মক প্রতিপলকতে মহাকাল পাম জানো গপতি দণ্ডেব যুবরাজ দানবর প্রচণ্ড বিক্রমত ধ্বংস মানবগণ এটি বলগতে ইন্দ্র কাহি লয় সেই স্বর্গলিকাগণ দানবর প্রত্যেক সেনায় রণভূমি করি কম্পমান দেখুৱাম জগতত দানবৰ ভকতি কিমান ধন্য মোর সেনাপতি ধন্য মোর সকলো দানব সেনা কোনে বাধা দি রাখিব দানবৰ এনেখন দুৰ্জয় শক্তিক হওয়া তাৰে নিমিত্তে জৰুৰী গীতি ৰণসন্ধি মূৰ্তি ধৰি মুক্ত আখি লৈ বাৰে বাৰে মোকে কৰে আশীৰ্বাদ
শ্রীপুচ্চরাচ্ছা ধরণী নকরি বল পুখন দেখে দেবকুল ধ্বংস করে দেখুয়াম জগতক কত অঙ্কিত রেখে অতিথি নন্দনে লোয়াই মুক্ত জননীর আখি নির্মাণে চলিসে আগ্নগী দৈত্য হকতির নাই কার পরিজ্ঞা নদী যোৱা পুত্ৰ আগবাঢ়ি যোৱা পাপ হোক পুণ্য হোক নালাগে ভাবিব তিলোক বিজয় তুমি মহাশক্তিমান মাতৃ মাতৃ পুত্ৰ হওয়া চোৱা জয়ধ্বনি কৰিছে তোমাকে সঘনে জয় হিরণাক্ষ বীর জয় জয় হিরণ্যকশিপু পুরাণ জয় জয় মহাবীর গণর জয় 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 পুরামাতৃ প্রণভেরি অনুবাদ্য বাদিশা হগরে উতাই আহ্বানিছে জয়ধ্বনি করে বলা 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 মাতৃ এতিয়াই দিয়া দেখুৱাই কোন আছে সেই অভেদ্য দুবন বল পুত্ৰ হিৰণ্যাক্ষ দেৱ মাতা গৰ্বিত অদিতি হ'ব আজি নিশ্চয় নিৰ্মূল নয়ন সাৰ্থক হ'ব আজি সেই দৃশ্য দেখিবি তোপন বল পুত্ৰ মন স্থিৰ কৰ হৃদয়ীসকল কামত আগবাঢ় বল মহাকল পৰম আনন্দ ধন্য হম আজি মই দেৱমেত মহাযজ্ঞৰ কৰিয়াইজন প্ৰতিহিংসাৰ চিৰাচুই অন্তৰত ৰাখি দানৱ কৰি উত্তেজিত সতিনী অদিতি তোৰ স্বৰ্গ ৰাজ্য মই কৰিম ভস্মীভূত দয়াময় ক্ষমা নাই আজি এই গীতিৰ অন্তৰত আছে মাথো মোৰ পুত্ৰৰ স্নেহ অপত্যক স্নেহত মই যে আপুনি পাহৰা মাতৃ কিয় আহিলা পুনৰ তুমি এই ঠাই আশ্চৰ্য কৰা কিয় পুত্ৰ নহে যদি মাতৃ আচৰিত কোনো কথা নাই সৌ বাচোৱা সুদূৰৰ ফালে কিনোদৰে অভিমানী দেৱতাই অলংঘ প্ৰাচীন মুহূৰ্ততে কৰি সন্ন্যাসিত প্ৰৱেশিছে পৰাক্ৰমী দানৱ বাহিনী চাই থাকা মাতৃদেৱী তুমি মেলগৰ পৰাই কিনোদৰে তোমাৰ পুত্ৰই ধ্বংস কৰি দানৱৰ জয় ধৈৰ্য লৈ ভেদ কৰি গগন মণ্ড অকল সিমানেই নহয় পুত্ৰ লোৱা এই প্ৰতিহিংসাৰ জুই জ্বলন্ত প্ৰদীপ অদিতিৰ সোণৰ সংসাৰ পলকতে কৰি ভস্মীভূত খেদোৱা সকলো দেৱতাক পুত্ৰ সৰগৰ পৰা তেতিয়াহে পূৰ্ণ হ'ব জননী মনৰ কামনা যা পুত্ৰ সেই সতিনী অদিতিৰ ওপৰত তই ভীষণ প্ৰতিশোধ প্ৰতিহিংসাৰ দাবানল জ্বলিব ভীষণ ধন্য হ'ব স্বৰ্গপুৰী ধন্য হ'ব পাৰিজাত নন্দন কানন তাৰ পাছত ৰাজৰাণী হচিক বলেৰে কৰিল অৰ্ধাংগিনী মোক আছে তো তপস্বন ৰম্ভা মেনকা তেলোত্তম আৰু উৰ্বশী এই সকলোবিলাক হ'ব মোৰে বিলাস কামিনী সফলগ্ন চাপে শোষণ হওয়া তাৰে নিমিত্তে জননীতে সকলোকে সাৰখাৰ কৰিব তুৰন্তে
অত্যাচরিত লক্ষ দেবহে নারীয়ে নোৱাৰিলে বাধা দিব দুৰ্জয় দানৱক দেৱৰ অলংঘ কৰি অতিক্ৰমে আক্ৰমিছে অমৰাৱতী দানৱ হেৰাই। দেৱৰাজ নহ'ব অস্থিৰ, এতিয়াও বাকী আছে বৰুণ পৱন আৰু বিশ্বকৰ্মা বিক্ৰমিক দেৱতা। যোৱা বৰুণ শিলাবৃষ্টি বজ্ৰপাত সানি নিৰ্বাপিত কৰে দানৱৰ প্ৰচণ্ড অগ্নি। ব্ৰহ্মবৰে বলিয়ান হৈ দ্বিতীয় নন্দনে আজি পলৰ জ্বলালে অগ্নি। অগ্নিদেৱ দানৱৰ প্ৰধানত হৈ দেৱতাৰ ৰম্য পৰি দহিছে নিজে। তথাপিতো দেৱগণ নহবা হতাশ পাৰ্য মানে বাধা দিয়া ভক্তি অনুসৰি সাজু হোৱা দেৱগণ, অস্ত্ৰ হস্ত ধৰি হৌৱা পলায়ন উত্তমতি ধৰি আহি পালে দুৰ্দান্ত দানৱ। ভয় নাই বিশ্বকৰ্মা, অস্ত্ৰ হস্ত কৰিছো দাহত আহিলেও হিৰণ্যাক্ষ নোৱাৰে আজি হাৰিব সময়ৰ ক্ষেত্ৰত। এই শাস্ত্রসারী নির্লজ্জ দেবতা কত হে ভয়াতুর দেবপুরন্দর রমণীর আসলত মুখ লুকুয়াই কত হে ভয়াতুর দেব সাৱধানী দাম্ভিক দানৱ আৰু একোজো আজ্ঞা বাহিবি কওক কি বাঘেতো নষ্ট কৰিও বেদ্য দেৱানী চোৰৰ নিচিনা আহি আক্ৰমিছ অমৰাৱতীপুৰ লাগে যদি ভিক্ষা ক সোনকালে। ভিক্ষা দেবতার ওচৰতে ভিক্ষা সঁচাকৈ পুৰন্দৰ তহঁতৰ ওচৰত আছে মোৰ এতে ভিক্ষা পাৰিবি না উদাসীতে কৰিব প্ৰদান। প্ৰাণী ভিক্ষাৰ বাহিৰে যিহকেই বিচাৰ দিম বুলি নিৰু প্ৰতিশ্ৰুতি। দেৱতাৰ ওচৰত কাহানিও প্ৰাণ ভিক্ষা নকৰে দানৱে আছে যদি শক্তি দেৱতাৰ দেহ ভিক্ষা মোক নকৰি পলাও আৰু ৰণকৃষ্ণ দূৰ হলে নিশ্চয় দিব লাগিব দ্ৰেবন্দানে খচিক। এনে বাক্য পুনৰুবাৰ কৰি উচ্চাৰণ নামাতিবি নিজেই তই নিজেই মৰণি বিশ্বর কণ্ঠকেই দুরন্ত দৈত্যক বধ করি তোতালিকে দূর করা ওখানে বিশ্বর বিশ্বাস মহকাল দুর্বলী দরে আক্রমণ করো। বেশ লাগিল মোর দেখা দেবদান বড় পদমরে বসুমতী কপে ধরা কিনুদরে কাপুরুষ দেবতা সমাজে করে প্রলয়ন শেষে জগততে দেবতা দেবতা বলি প্রবঞ্চনা করে নিজের যশস্য নিজেই কৰিছে প্ৰচাৰ। সেইবাবে আজি মোৰ বিশ্ব ধ্বংস দেৱ ধ্বংস একমাত্ৰ লক্ষ্য জীৱন। নালাগে মুখৰ কথা দেশদ্ৰোহী দেৱদ্ৰোহী নীতিৰ নন্দনে জানো নিজে ভালদৰে কিনুদৰে পুত্ৰ লাভ কৰিছিল নীতিয়ে নাই বেচাৰীৰ প্ৰবৃত্তি ধৰি কালি সন্ধিয়া কামিনী মুখিনী সাজি যাদুৰ প্ৰভাৱত বকিছিল কাৰ্যপৰ নিৰ্জন কাননত। তাৰ ফলতেই জগতত ধূমকেতু ৰূপে জন্ম ললি হিৰণ্যাক্ষ আৰু হিৰণ্যকশিপু। পুত্ৰৰ আগত জননীৰ পদক নাগামী দুৰ্মতি আজি তোৰ কপালত আহিলো তিত্তক দেৱতা ব্ৰহ্মা বিষ্ণু শিৱ কৈলাসৰ পৰা ৰক্ষাৰ অপি আজি মোৰ হাতৰ পৰা যুদ্ধ ভুইলা দেৱদান
মাতৃঋণাদিটোৰ হল পৰিশোধ দেৱ সৈন্য সৰাজী অমৰাৱতীপুৰ শিক্ষাৰ নিৱেশে আজি সতিনী অদিতি স্বৰ্গেৰী অৰণ্যত কৰিছে প্ৰৱেশ আৰু দেৱেন দানী শচী হাসামি কৰি উৎপাদিনী শুকত কাতৰ আপুত্ৰ নিজ হাতে তুলি দিওঁ স্বৰ্গৰে সুবৰ্ণ মুকুট জয় পুত্ৰ সেনাইখন জয় পুত্ৰ সেনাইখন জয় পুত্ৰ সেনাইখন জননীৰ দানে বিজয় মুকুট আনন্দৰে কৰিলো গ্ৰহণ কিন্তু মাতৃ মনৰ কামনা মোৰ নহল পূৰণ প্ৰণতিষ্ঠবাসী ঘনে ঘনে কৰিছে অতিপাত প্ৰতিপলকতে মাতৃ স্বৰ্গ ৰাজদণ্ড স্বৰ্গ ৰাজহিংসাকন স্বৰ্গৰ সুবৰ্ণৰতন সমপিলো তোমাৰ হাতত বৰ্তমান মাতৃ মোক নালাগে একোকে লাগে মাথো যোগ্য প্ৰতিদ্বন্দ্বী দিয় মাতৃ এই আশীৰ্বাদ দুৰ্ভোগ প্ৰণসুদামোৰ আৰু পাউজেন যোগ্যপতি দণ্ডেব পুত্ৰ মাতৃৰ আশীৰ্বাদ লভি হ'ব পাৰে পূৰণ তোৰ মনৰ কামনা গুচিব পাৰে তোৰ ৰণৰ পিয়াহ কিন্তু পুত্ৰ হিৰণাক্ষ কিন্তু আৰু কি মাতৃ ভাবিছ হবলা ৰণতৃষ্ণা দূৰ হলে মোৰ মৃত্যু আহি মোক ধৰিব হবতে নাই মাতৃ কিন্তু দ্বিতীয় নন্দন হিৰণাক্ষৰে মৃত্যুলৈ কদাপি ভয় নকৰে মাতৃ যা তেন্তে পুত্ৰ মোৰ বীৰ চূড়ামণি পাণ ভৰি মই তোক কৰিছো আশীৰ্বাদ খেলা ৰঙে তই বিশ্ব জয় কৰিব পাৰিবি নিজ অভিৰুচি অনুযায়ী পাবি তই যোগ্য প্ৰতিদ্বন্দ্বী হে শ্রবচ্চ আরাধ্য জননী তোমারে আশীর্বাদ খের পাতি লই ইন্দর ইন্দক্ত কারখিলল ও অতি খেলা রঙে এইবার মত্ত তার পাছতে পাতালতে কৰিম প্ৰৱেশ চল স্থল সকলোতে মই লগাম খলক সমুদ্ৰ উৰ্মিমালা বলেৰ গৰ্জন ভেদ কৰি নেশ বাহুবলে মই কোতলতে কৰিম প্ৰৱেশ নাপাওঁ যদি সেমাত্ৰী যোগ্য প্ৰতিদ্বন্দ্বী নাযাও আনুগতি নিজ ৰাজ্যলৈ এয়া তোমাৰ পুত্ৰ প্ৰতিজ্ঞা দৃঢ় প্ৰতিজ্ঞা মাতৃ দিয়া আশীৰ্বাদ মাতৃ যা পুত্ৰ মনোকামনা পূৰ্ণ হ'ব তব বিদায় মাতৃ বিদায় মাতৃ বিদায় মাতৃ
নায়কৰ হাতত তহঁত দেৱতাগণ হলি পথৰ ভিক্ষাৰী আৰু এই দিতি হ'ল স্বৰ্গৰ ৰাজৰাণী দেৱেন্দ্ৰৰ ৰাজসিংহাসন যাওঁ যত আছে স্বৰ্গৰ নন্দন কানন মই গৈ কৰগৈ ভ্ৰমণ অকস্মাতে শংকিত হৈ কিবা হেতু আহিলা বৈকুণ্ঠপুৰী কহন্ত যাবি তুমি ভগৱান নকলেও পাৰিছা বুজিব কিবা হেতু শংকিত হৈ আজি দেৱতা সমাজে দিনহীন বেশে প্ৰভু কৰিছো ভ্ৰমণ তথাপিও সুধিছা যেতিয়া কওঁ শুনা দেৱতাৰ কৰুণ কাহিনী আকুতিক বল প্ৰয়োগেৰে দেৱৰ অবৈধ হৈ হিৰণাক্ষবীৰে ধ্বংস কৰি স্বৰ্গপুৰ ধ্বংস কৰি দেৱতাৰ আদিত্য প্ৰভাৱ প্ৰলয় গৰ্জনে পাতালত কৰিছে প্ৰৱেশ যদিহে প্ৰভু নকৰা দানৱৰ ধ্বংস ৰূপাই জগতত মিলিব প্ৰলয় দেৱৰ নৰ গন্ধৰ্ব কিন্নৰ কোনো বাকী নাথাকিব প্ৰভু বুজিছো বাক্ষ দেৱতাৰ বিলাই বিপত্তি ভালদৰে উপলব্ধি পাৰিছো কৰি কিন্তু তথাপিও নিৰুপায় আজি কি কোৱা প্ৰভু বিশ্বৰ গৰাকী আজি নিজেই নিৰুপায় হৈ নিজ হাতে গঢ়া বিনন্দিয়া ধৰা কোন হাতে কোন প্ৰাণে এৰি দিবা আজি অসুৰৰ কবলত আজি ময়োতো ভাবিছো তাকে কাল প্ৰাপ্তি নহলে দুষ্টৰ একোৱেই নহয় সম্ভৱ তথাপিও অধৈৰ্য নহবা দেৱ সৃষ্টিৰ ৰক্ষাৰ ভাৰ মই কৰিছো গ্ৰহণ লক্ষ্য লক্ষ্য দৈত্য আহিলেও বিশ্ব ধ্বংস নোৱাৰে কৰিব যোৱা পুৰন্দৰ
সময়ত ধ্বংস হ'ব নিজেই দানৱ। সময়ত ধ্বংস হ'ব নিজেই দানৱ। সময়ত ধ্বংস হ'ব নিজেই দানৱ। ব'লা দেৱগণ, নিজ নিজ কৰ্তব্যত অগ্ৰসৰ। ব্যৰ্থ হ'ল মোৰ সকলো অভিযান। নাগিনৰ গন্থৰ কীৰ্ণ, যাৰ ভয়ে কম্পমান হৈ ভয় কৰি আঁতৰি পলাই, তথাপিও সমকক্ষ প্ৰতিযোদ্ধা নাপালো বিচাৰি। যুৱৰাজ, ই অতি সত্য কথা, কিন্তু এইবাৰ দেৱতাই ষড়যন্ত্ৰ কৰি নাৰায়ণৰ চাপিছে ওচৰ। প্ৰতিশ্ৰুতি পাই বোলে বৈকুণ্ঠপতি গোপনে গোপনে সমৰণ কৰি আয়োজন আক্ৰমিব দানৱ সৈন্য। তাকেই লাগে যুদ্ধ বিনা, যুদ্ধ মোৰ, জয় শক্তি।